মই জীৱনত কেতিয়াও নেদেখা কেতিয়াও নুশুনা এটা দুৰ্ঘটনা। মাত্ৰ 3 বছৰতে শিৰৰ সেন্দুৰ কণ মচিব লগা হোৱা পত্নী আৰু বুকু খোদা হোৱা মাতৃক এতিয়া কোনে সান্তনা দিব? ভগৱানৰ লীলা যে পিতৃয়ে পুত্ৰৰ মৃতদেহৰ সন্মুখত আজি হিয়া ঢাকুৰি কান্দিও, অজস্ৰ ৰাইজৰ সন্মুখত আজি 4খনকৈ চিতা একেলগে জ্বলিব। চবৰ কাৰণে সাঠ হৈ গ'ল, মানে একেখন গাঁৱৰ পৰা মানে সকলো মানুহ নাইকিয়া হৈ গ'লগৈ। যিয়ে কান্ধত উঠাইছে কোনোবা জেঠেৰি, কোনোবা বইনাক, কোনোবা খুৰাকৰ ল'ৰা, না পুতেকে উঠাবৰ কাৰণে বয়স হৈছে, না পুতেকে উঠাবৰ কাৰণে সক্ষমতা আছে। এতিয়াও সাঠৰ হৈ আছে যে বাকীকেইটা মৃতদেহ পোৱা যাব নে নাযায়। আৰু এই যি 4টা পালে মৃতদেহ, 4টা পৰিয়ালে যেনিবা শেষৰ সময়খিনিতো নিজে অলপ হ'লেও যে মোৰ ল'ৰাটো এতিয়া পঞ্চৰ ভিতৰত বিলীন হ'ল নাই সেইবিলাক, কিন্তু যিকেইটা নাপাব, যদি নাপায় বা যিকেইটা এতিয়ালৈকে পোৱা নাই, সেইসকল পৰিয়ালৰ কাৰণে এতিয়াও সাঠক, এতিয়াও এটা নতুন ধৰণৰ দুখ। শেষৰ সময়ত পানীখিনিও নাপালে, শেষত পানীও নাপালে দেখিলে, পানীখিনিও নাপালে। ডি চি মহোদয়, এছ পি মহোদয়, বিধায়ক, ব্লকৰ মানুহ চব আছে অফিচিয়েল। এইখিনি সময়ত কোৱাটো অনুচিত যদিও, ফ্ৰী আঁচনি, ফ্ৰী চাউলৰ সলনি মানুহক যদি ঘৰতে বৃত্তিমুখী কৰাৰ কথা ভাবে, মানুহক কোঙা কৰিবৰ কাৰণে চেষ্টা নকৰে, খেতি মাটিখিনি কৰিয়ে, ধান খেতিকণ কৰিয়ে যাতে ঘৰখন চলাবৰ কাৰণে সমৰ্থ হয়, সেইখিনি ব্যৱস্থা কৰা বা সেইখিনি সজাগতা, সেইখিনি আঁচনিত ৰূপায়ণ কৰাটোহে জৰুৰী বুলি ভাবোঁ। নহ'লে এনেকুৱাই হৈ থাকিব, এনেকুৱা এতিয়াতো দিনক দিনে কাল নামি আহিছে। সেইদিনা শুনা পালোঁ জ্ঞান অসম, অসমৰ ল'ৰা আলফাত আছিলে, তেওঁ মৃত্যু আমাৰ মৃত্যুৰ পিছতে, আৰু তাৰপিছতে শুনা পালোঁ কিশোৰ দাস, তাৰপিছত উজা এজন। গতিকে কেৱল মৃত্যুৰ বাতৰি, মৃত্যুৰ খবৰ, ইয়াক কেতিয়াও শুভ লক্ষণ হ'ব নোৱাৰে। ইয়াৰ কাৰণবিলাক আমি বুজি উঠা উচিত। ইমান এসোপা মানুহৰ সহায় সহযোগিতা, ইমান মানুহবিলাকৰ আশীৰ্বাদ পাইছে 4টা মৃতদেহে, 4জন ব্যক্তি আমাৰ মাজত নাই কিন্তু আশীৰ্বাদ পালে, ইমান এসোপা ৰাইজৰ আশীৰ্বাদ পাইছে।